নমস্কাৰ, মই বৰ্তমান উপস্থিত আছোঁ এটা বিশেষ ছাত্ৰাবাসৰ সন্মুখত। অসমৰ সমাজ জীৱনৰ, অসমৰ ৰাজনৈতিক জীৱনৰ বহু ইতিহাসৰ সাক্ষী, বহু স্মৃতিৰ সৈতে জড়িত এই বিশেষ ছাত্ৰাবাসটো জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ প্ৰথমটো ছাত্ৰাবাস, নাম জয় হিন্দ ছাত্ৰাবাস। বহু বৰেণ্য ব্যক্তি, পুনৰ কৈছোঁ, বহু বৰেণ্য ব্যক্তি, সমাজ জীৱনৰ বহু মুধা ফুটা ব্যক্তি এই ছাত্ৰাবাসটোতেই আছিল। 1946 চনত প্ৰতিষ্ঠা হৈছিল এই ছাত্ৰাবাসটো। কেনে অৱস্থাত আছে, কেনেকৈ আছে, বৰ্তমান কি পৰিস্থিতিত আছে এই ছাত্ৰাবাসটো, আজি আপোনালোকক দেখুৱাম। পুনৰ কৈছোঁ, যোৰহাট তথা উজনি অসম তথা সমগ্ৰ অসমৰেই বহু ইতিহাস এই ছাত্ৰাবাসটোৰ বুকুচাতেই আছে, আপোনালোকক আমি জনাব বিচাৰিছোঁ। স্বাধীনতাৰ পূৰ্বেই প্ৰতিষ্ঠা লাভ কৰা এটা বিশেষ ছাত্ৰাবাস, অসমৰ সমাজ ৰাজনৈতিক জীৱনৰ বহু ঘটনা পৰিঘটনাৰ সৈতে জড়িত এই বিশেষ ছাত্ৰাবাসটো। এই ছাত্ৰাবাসটোৰ বুকুচাতেই আছে তাহানিৰ বহু সোণসেৰীয়া স্মৃতি। যোৰহাট তথা উজনি অসমৰ স্বাভিমানৰ প্ৰতীক এই ছাত্ৰাবাসটো। বিশ্বায়ন তথা যান্ত্ৰিকতাৰ ধামখুমীয়াত আজি কেৱল গ্ৰন্থ প্ৰবন্ধৰ বুকুতহে জীপাল হৈ আছে জয় হিন্দ হোষ্টেল। যোৰহাট নগৰৰ মাজমজিয়াতে আজিও আছে আবাসটোৰ জহি খহি যোৱা এটা অংশ। 1946 চনত প্ৰতিষ্ঠা লাভ কৰিছিল জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ প্ৰথমটো আবাস জয় হিন্দ ছাত্ৰাবাসে। কৃষ্ণকান্ত সন্দিকৈ আৰু তুলসী নাৰায়ণ শৰ্মাৰ প্ৰচেষ্টাতে জন্ম লাভ কৰিছিল এই ছাত্ৰাবাসটোৱে। আবাসটোৰ প্ৰতিখন দেৱাল, প্ৰতিখিলা টিনপাতৰ আঁৰতেই যেন লুকাই আছে স্বাধীনতা আন্দোলন তথা অসমৰ শৈক্ষিক আন্দোলনৰ বহু অলিখিত ইতিহাস। 1946 চনৰ কোনো এটা দিনত পণ্ডিত কৃষ্ণকান্ত সন্দিকৈৰ কথামতে তুলসী নাৰায়ণ শৰ্মাই তেতিয়াৰ বিশিষ্ট ব্যৱসায়ী তথা সমাজকৰ্মী মধু শৰ্মাক দিছিল এটা বিশেষ প্ৰস্তাৱ। মধু শৰ্মাক নিজা বাসগৃহতে এটা ছাত্ৰাবাস নিৰ্মাণ কৰিবলৈ এক প্ৰকাৰ মৰমৰ দাবী কৰিছিল তুলসী নাৰায়ণ শৰ্মাই। এই প্ৰস্তাৱক লগে লগেই সমৰ্থন জনাই মধু শৰ্মাই নিজা ব্যয়েৰে নিৰ্মাণ কৰিছিল দুটাকৈ ছাত্ৰাবাস, আৰু ছাত্ৰাবাস দুটাৰ নাম ৰাখিছিল জয় হিন্দ হোষ্টেল আৰু শান্তিকুটিৰ মেছ। জয় হিন্দৰ মাচুল আছিল মাহে 9 টকা আৰু শান্তিকুটিৰ মেছৰ মাহেকীয়া মাচুল আছিল 6 টকা। সমাজ জীৱনৰ বহু বৰেণ্য ব্যক্তিৰ পৰশ পদধূলাৰে উজ্জীৱিত হৈ পৰিছিল জয় হিন্দ হোষ্টেল। এই হোষ্টেলৰ আৱাসী আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত হিতেশ্বৰ শইকীয়া। এই আৱাসৰ এক অবিচ্ছেদ্য অংগ হৈ পৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈও। প্ৰতি সন্ধ্যা আহি জয় হিন্দৰ বুকুতে দিছিল ৰসাল আড্ডা, বহিছিল ৰাজনৈতিক আলোচনাত। দখল দিছিল সেই টাইমত ল'ৰা ছোৱালী পঢ়িবলৈ জেগা নোহোৱা হৈছিল, তাৰ কাৰণে কৃষ্ণকান্ত সন্দিকৈ সেই সময়ত ভি ডি কলেজৰ প্ৰিন্সিপাল আছিলে, আৰু আৰু শৰ্মা তেখেতক পঠাই দিছিলে এইটো কাৰণে দেউতাৰ ওচৰলৈ যে দুটা হোষ্টেল বনাই দিব লাগে আৰু তাত ল'ৰা ছোৱালী পঢ়াবলৈ সুবিধা হ'ব। সেই সূত্ৰে জয়ন হোষ্টেলৰ জন্ম হ'ল, আৰু ইফালে ইফালে আৰু এটা সৰু শান্তিগুটিৰ মেচ হিচাপে জনা যায় সেই টাইমত। এতিয়া যিহেতু সেই সেইবিলাক নাই বৰ্তমান, কাৰণ চাৰিওফালে হোষ্টেল বা এইবিলাক বৰ্ধিত হৈ বাঢ়িলে, গতিকে ইয়াৰ তেনেকৈ দৰকাৰ নোহোৱা হ'ল আৰু সেইবিলাকো বহুত পুৰণি হৈ গ'ল, তাৰ অস্তিত্বও প্ৰায় নাইকিয়া হ'ল, কিন্তু তাৰ মেমৰিটো থাকি গ'ল সেইটোৱে। গতিকে তাত তাৰ কাৰণে কৃষ্ণকান্ত সন্দিকৈ শতভাৰ নমস্কাৰ, তেখেতে সেইটো কৰিছিল।